মোৰ মুখখনৰ ভিতৰত ছাল গেছি গেলি এই বেমাৰটো মোৰ সৰুৰ পৰাই আছে থাকিলে মুখত ছাল যায় আকৌ ভিটামিন খাওঁ আকৌ ভাল হয় এইবাৰ কি কৰিছোঁ ৰাতি জ্বালা লগাই দিছোঁ দি বহি আছোঁ এওঁ ভাবছি মই কান্দা বুলি মই কান্দা নাই মই জ্বালা লগাই দি বহি আছোঁ কি কৰা কৰচোন এবাৰ সেই জ্বালা লগাই দিম নিমখ লগাই দিম যি হয় আহক ইমান ছাল যাই থাকে ভিটামিন অভাৱ ইমানো ভিটামিন নোহোৱা হৈছিলে ABCD গোটাই খায়ে আছোঁ আৰু কি লাগে। আসসালামু আলাইকুম গাইজ আশা কৰোঁ সকলো ভালে আছে আজি পিছে পৰঠাৰ পৰা আৰম্ভ কৰিছোঁ এয়া আছিল ছানডে কাৰণে মানে সেই ৰাতিপুৱাই উঠি আৰু ভাত পানী বনোৱা নাই পৰঠা বনাইছোঁ যিহেতু বন্ধৰ দিন যি ইচ্ছা তাকে বনাই আছিলোঁ আৰু এনেকুৱা কথা এতিয়া চাই থাকক দিনটো মই কি কৰিলোঁ ছানডে এনেকুৱা ভাল লাগিলে চাব বেয়া লাগিলে নাচাব এয়া মই নাৰিকল আছিল ঘৰৰ পৰা নাৰিকল আনিছিল তাৰপৰা নাৰিকল সেই কাটিলোঁ মই সৰু সৰুকৈ এই মিক্সিত মাৰি ল'লোঁ নাৰিকলখিনি তাৰপিছত মাজতে মনত পৰিল মই অলপমান মাইনাৰতে উঠছে বুলি এইবিলাক অলপ মুচি থৈ আহোঁ যিহেতু ধূলা চোলা পৰি থাকে ন তাৰপিছত কামখিনি কৰি এনেই বাহিৰ ফালে অলপমান আড্ডা মাৰিলোঁ 5 মিনিট আড্ডা মাৰি নাৰিকল মই মিক্সিত মাৰি ল'লোঁ ইয়াতে ৰুকনি নাই কাৰণে মিক্সিতে মাৰি দিলোঁ মিক্সি আৰু ৰুকনি মই ভাড়াৰ ৰুমত আনি থকা নাই যিহেতু তাতে গেলি বেছি প্ৰয়োজন হয় ঘৰত গেলি আনি এনেকুৱা কৰি ল'লোঁ এইখিনি মই আঞ্জা ৰান্ধিম তৰকাৰী ৰান্ধিম এইখিনি মই লাড়ু বনাওঁ পাস্তা বনালোঁ মাইনাৰ কাৰণে মাইনা পাস্তা খাই পেলাই এইখিনি চিকেন মই যি কৈছিলোঁ পানী মাৰি কেনে মই ৰ'দত দি এনেকৈ টেমাত ভৰাই থওঁ এই চাওক কি ধুনীয়া একদম হেৰি হৈ থাকে শুকান হৈ থাকে পুৰা ৰ'দত কিন্তু এনেকৈ এক ৰ'দত নহয় 3 ৰ'দমান লগাই দি ই মচমচীয়া হৈ থাকে আৰু টেমাত ভৰাই থ'লে ধুনীয়াকৈ ইয়াক খাব পাৰি আৰু বহুত দিনলৈকে এই আদা নহৰু বটো তাৰপিছত পিঁয়াজ ল'লোঁ তাৰপৰা এইখিনি শাক ৰান্ধি মাছৰ লগত শুকান মাছ আছে শুকান মাছো মই সেই ৰ'দত দি থৈ আহিছোঁ তেনেকুৱা আহক এইবিলাক আৰু কৰোঁ আৰু লাড়ু বনাইছোঁ চাওক অকণমান এই নাৰিকলেদি কেইটা হৈছে সেইটা আৰু বাকীখিনি আঞ্জা বনাম বুলি কৈছিলোঁ নহয় লাড়ু দি মই ফেনত তলত থৈ দিছোঁ এই নাৰিকল মই ৰ'দত দিছোঁ কিয় এই চেৱাই টেৱাই বনাই লৈ দিব লাগেনে চেৱাই টেৱাই দিলে ভাল লাগে ধৰ কেতিয়াবা কি বুলি কয় সেইটো পায়স বনাই লৈ দিলে ভাল লাগে সৰু সৰু পেকেটে মাছ ৰ'দত দিয়া বুলি কৈছিলোঁ মাছ ৰ'দত দি পূৰা ঠনঠনীয়াকৈ শুকাই ল'লি অকণমান এৰে শাকৰ লগত খাই দিলে ভাল লাগে এই আমাৰ চিকেনখিনি বহাই দিছোঁ দি এটা আলু কিবা পিঁয়াজ যিখিনি আদা নহৰু আছে গোটেইখিনি দিম উঠি চালে তাৰপিছত অকণমান হোৱাৰ পিছত মই নাৰিকলখিনি দিম তাতে মই এতিয়া নাৰিকলখিনি দিম এতিয়া মই আৰু আঞ্জা ধৰ বহাওঁতে কি দে কি নেদে মই সেইবিলাক আৰু কৈ থকা নাইকিয়া চবে জানে যিহেতু আজিকালি তৰকাৰী এখন বহাওঁতে আৰম্ভণিতে কি দে শেষত কি দে সেইকাৰণে ইমান কৈ থকা না খালি নাৰিকলৰ তৰকাৰী প্ৰথম বনাইছোঁ কাৰণে দেখালোঁ আৰু নাৰিকল আৰু বিদেশী চৰে হোৱাত দেখোঁ বিদেশী চৰে কিয় বস্তু জানে ব্ৰইলাৰ লোকেল মুৰ্গী বিদেশী মুৰ্গী এইটো বিদেশী মুৰ্গী আৰু দেশী নাৰিকল হোৱাত দেখোঁ যাই আছে নহ'লে শাক বহাই দিছোঁ শাকখিনি নেদেখাওঁ মুখ লাগিব ধুনীয়া হৈছে বা ফাটাফাটি আছে খাবও ভাল হ'লে ভাল আছে ধৰি নাপালি হ'ল আৰু আজি প্ৰথম ৰান্ধিছোঁ তেওঁ বজাৰৰ পৰা ঘপককৈ মাছ আনিলা গতিকে মাছ নান্ধো বাৰু ভিনেগাৰৰ বটলটো পৰি অকণমান পৰি গ'ল লাগিছেনে এইটো ভিনেগাৰ দিছোঁ আৰু এই কাজি নেমু এনেকৈ ধুই কেনে সেইখিনি ফ্ৰিজত থৈ দিম ফ্ৰাই নকৰোঁ আজি নান্ধো সেইখিনি কালিলৈকে খোৱা যাব সদায় আৰু গোটেই বস্তু খাবিনে চাই চিন্তি চলিব লাগে এইটো হ'ল শাক মাছ এই নাৰিকলে আৰু ব্ৰইলাৰে এই দাইল এই ভাত এতিয়া ৰুগিলাই খাব
খাই দেই উঠি অলপ টোপনি মাৰি প্ৰগ্ৰেম এটা আছিল মানে আকিকা আছিল আমাৰ এওঁৰ স্কুলৰ বাইদেউজনীৰ আফিয়া বাইদেউ বৰ মৰমৰ বাইদেউ এওঁক বহুত মৰম কৰে তাৰপিছত সেনেকৈ যাবা ওলালোঁ মানে কি আগবেলাই যোৱা কথা আছিল মাইনাৰ কিবা কিবি থকাৰ কাৰণে যাব নোৱাৰিলোঁ তাৰপিছত এই গধূলি ওলাল তাৰপিছত ঘটনা হ'ল কি উপহাৰ নলোৱাকৈ আগত কি সুন্দৰকৈ যাই আছোঁ তাৰপিছত আকৌ ঘূৰি আহি পেলাই এনেকৈ এটা গিফ্ট ল'লোঁ গিফ্ট লৈ কেনে তাৰপিছত যাই হেৰি পালোঁ গুগত আছিল এওঁলোকৰ মোমায়েকৰ ঘৰ ধৰ মোৰ ইনলছ মামাটোৰ ঘৰ ত'ত এনেকৈ ইয়াৰ বাইদেউহঁতৰ ঘৰ পালোঁ ঘৰ পাই এনেকৈ আলহী অতিথি কোনো নাছিলে আমিয়ে গধূলি গৈছোঁ ধৰ কোনোবা আহিছে যদি আমাৰ পিছত আৰু গম নাপাওঁ তাৰপিছত এয়া খোৱা লোৱা কৰিলোঁ কৰি কেনে আৰু এনেকৈয়ে আমি ঘৰ মোৱা হ'লোঁ তাৰপিছত আজিলৈ ভিডিঅ'টো যদি ভাল লাগে লাইক কমেণ্ট আৰু ফ'ল' কৰি দিব আৰু ইউটিউবত ছাবস্ক্ৰাইব কৰি দিব আজিলৈ এইখিনিয়ে বাই